থারেশ্বরী শুনা পাই আছো, ভাল লাগে না তাতেও তো এদিন যাব লাগবে থারেশ্বর মন্দিরত। সো ফ্রেন্ডস, এয়া চোৱা ইফালে তোমার কি ধুনিয়া পরিবেশ। মোর লগর কেটা সিফালে আগলৈ গৈছে, তো তেওঁলোকৰ লগত যাওঁ, ঠিক আছে। তো এতিয়া আমি পোয়া মক্কাত যাওঁ, তো আপোনালোকক পোয়া মক্কাটো দেখাব চেষ্টা করিম, ঠিক আছে। তো পাহাড়ি হয়, তো খুব ভাল লগা সিনারি পাব, তো দেখাই আছো আপোনালোকক, তো আপোনালোকে কমপ্লিটলি চাই দিব, ঠিক আছে। তো এতিয়া বলা, এতিয়া বেশি দেরি নকৰো আৰু, ইয়াৰপৰা গোটেই পাহাড়ে ন, তো এতিয়া যাওঁ, ফটাফট যাওঁ, এতিয়াতো তিনিটা বাজিলে, তো বলা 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 জালি বলা, ঠিক আছে। এটা ভিউ পয়েন্টস আছে, তো আপোনালোকক দেখুৱা ভিউ পয়েন্টসটো, তো চোৱা, ঠিক আছে। তো ইফালে বেক সাইডে চোৱা কি ধুনীয়া ভাল লগা পরিবেশ এটা আছে। বেশিরভাগে প্রায়ভাগে সেলফি উঠিব আহে, ফটো উঠিব আহে, তো খুব ভাল লগা এটা প্লেস যেহেতু। তো আপোনালোকেও আহিব ইয়াতে পোয়া মক্কা, ঠিক আছে। তো পোয়া মক্কা তো রাস্তাটো যেটো মানে পোয়া মক্কা রাস্তা আছে, এইটো তোমালোকে শিলং নগলেও হব বা মেঘালয় নগলেও হব, ইমান ধুনিয়া এটা প্লেস, মানে রাস্তাটো খুব ভাল লগা রাস্তা। তো মানে ফিল হয় যে কি মেঘালয়ত গৈ আছো এনেকুৱা নিচিনা ফিল হয়। তো আপোনালোকেও এবাৰ আহিব, খুব ভাল লাগে, ঠিক আছে। তো মোৰ ওঠটো ৰঙা হৈছে কাৰণ মই তামোল খাইছোঁ, অলপ আগতে ভাত খাই উঠি তামোল খালোঁ, তো হোটেলখনত ভাত খালোঁ, তাৰপিছত তামোল খোৱাৰ কাৰণে ওঠটো ৰঙা হৈ আছে, ঠিক আছে। সো ফ্ৰেণ্ডছ, আপোনালোকক কেনেকুৱা লাগি আছে ঠাইবিলাক আপোনালোকে কমেণ্ট কৰি জনাব, ঠিক আছে। এতিয়া আমি বেছি দেৰি নকৰোঁ, এতিয়া আমি পোৱা মক্কালৈ যাওঁ। আমি পোৱা মক্কা আহি পালোঁ, এতিয়া আপোনালোকক পোৱা মক্কাটো দেখাম। আৰু পোৱা মক্কা কোৱা মতে আৰবৰ পৰা এপোৱা মাটি আনি পেলাই ইয়াতে স্থাপন কৰা হৈছিলে, তো সেইকাৰণে ইয়াৰ নামটো হৈছে পোৱা মক্কা, মই মানে ভালদৰে নাজানো। তো ঠিক আছে, তথাপিও আপোনালোকক দেখাম পোৱা মক্কাটো, ঠিক আছে। তো চোৱা, মোৰ ধান্নু বসন্তীৰ পৰা নামটো সলনি কৰিছোঁ, এতিয়া বৰ্তমান ধান্নু বুলি কওঁ, ধান্নু আহি গ'ল, তো মই আজি চলোৱা নাই ধান্নুক, ঠিক আছে, বেলেগে চলাই আছে। তো ধান্নু ক'ত ৰখাবা, ইফালে ৰাখি দিয়া ধান্নুক, ঠিক আছে। আৰু ইয়াতে পাৰ্কিং প্লেচ এইটো চাব পাৰে, তো পোৱা মক্কা, তো এতিয়া আমি ওপৰলৈ যাওঁ, ঠিক আছে, ব'লা।
আমি ভিতরলে গৈ আছো বর্তমান চাব পারে এটু হজরত শাহ সুলতান খিলঞ্জি হজরত শাহ সুলতান গিয়াসুদ্দিন রায় স্থাপন করেছিল ঠিক আছে তো এইফালে দরগা তো পমকৰ বিষয়ে অকণমান জানিব বিচাৰিম তো আমি আমাৰ লগত আছে তেখেতে জনাব আমাক পমকৰ বিষয়ে তো তেখেতৰ মুখৰ পৰা আমি জানিম শাহ সুলতান গিয়াসুদ্দিন ৰহমাতুল্লাহ আলাইহি তেখেতৰ নাম সুদূৰ ইৰাক বাগদাদৰ পৰা আহিছিল এওঁলোকৰ লগত আছিল আকৌ 69 শিষ্য তেওঁ ইয়াতে আহি মানে ধৰ্ম প্ৰচাৰ কৰি শেষ মুহূৰ্তত মানে তেখেতৰ ইণ্টেগাল হ'ল তেওঁৰো আৰু শিষ্যসকলৰো ইণ্টেগাল ইয়াতে হৈছে ইয়াৰ ওচৰে পাঁজৰে গোটেইখিনি মাজত আছে তেওঁলোকৰ গোটেইখিনি আৰু সেই সময়ত এওঁলোক আছিল মানে সুদূৰ ঋষিমুনিৰ নিচিনা মানুহ সুদ মানে বাদশ্বাহ আৰু মানে ইছলাম ধৰ্মৰ এজন ভাল গুৰু গুৰু আৰু তেওঁলোকৰ সেই অনুপাতে আপোনাৰ যেতিয়া মাজতটো ইয়াতে হ'ল মানুহৰ গোটেই আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভাৰতবৰ্ষত পৃথিৱীৰ মানুহ ইয়াত আহে আৰু ইয়াত দৰ্শন কৰে তেওঁলোকৰ বিশ্বাস মানে গোটেই মানুহখিনি এটা ভাল মানে ইয়াত আহি যিটো আনন্দ পায় মানে পবিত্ৰ মানে আহে তেওঁলোকে আনন্দ পায় সেইটো এবাৰ অহাৰ পিছত তেওঁলোকে আৰু দ্বিতীয়বাৰ আহে তেনেকুৱা বহুত মানুহ আছে আৰু এইমতেই আমাৰ চলি আছে ঠিক আছে জানি খুব ভাল লাগিলে ঠিক আছে আপোনালোকে গম পালে পোৱামক্কাটো কেনেকৈ হ'ল তো পোৱামক্কাৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম আৰু বেছি দীঘলীয়া নকৰোঁ কাৰণ বহুতখিনি আপোনালোকক দেখুৱালোঁ যিহেতু ঠিক আছে আৰু গম পালে পোৱামক্কাটো কেনেকৈ হ'ল তো ভিডিঅ'টো চাই আপোনালোকক কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে তো ভাল লাগিলে আপোনালোকে লাইক কৰি দিব যদি বেয়া লাগে ডিছলাইক কৰি দিব কোনো কথা নাই আৰু আপোনালোকে যদি শ্বেয়াৰ কৰিব বিচাৰে তেনেহ'লে শ্বেয়াৰ কৰিব পাৰে তো ফ্ৰেণ্ডছ ভিডিঅ'টো আজিৰ কাৰণে ইমানতে সমাপ্ত কৰিলোঁ আজিৰ কাৰণে বাই বাই।